অৰুণাচল আমাৰ ৰাজ্যত ক্লাউড বাষ্ট হোৱাৰ কাৰণে এই ৰাতিপুৱাৰ পৰা একদম প্ৰলয়নকাৰী আমাৰ পানী আহিছে। আৰু সঁচাকৈ চাবলৈ গ'লে বহু বছৰৰ মূৰত, বহু যুগৰ মূৰত আমাৰ চিলাচতি ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ভঙা দলঙৰ ওচৰত জলকীয়াহুতি নদীৰ একদম সাগৰ সদৃশ পানী আহিছে। আৰু আমাৰ যিখিনি উপনৈ অৰুণাচলৰ পৰা আহিছে প্ৰায়ভাগ জেগাতে সকলোতে পানী ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি বাগৰি এতিয়া ৰাষ্ট্ৰীয় ঘাইপথটো ছিগি যাব পাৰে নেকি ক'ব পৰা নাই। সেইকাৰণে সকলো ৰাইজক, অৰুণাচলৰ যিখিনি উপনৈ আছে, উপনৈৰ আশে পাশে থকা সকলো ৰাইজক সতৰ্ক হৈ থাকিবলৈ অনুৰোধ জনালোঁ। প্ৰশাসন আৰু আমি চৰকাৰৰ ফালৰ পৰা আমি যি পাৰোঁ, যেনেকৈ পাৰোঁ, সকলোকে এইটো নিৰাপদে সকলোৱে যেন থাকিব পাৰে তাৰ কাৰণে আমি কৰি আছোঁ। ৰাইজক কিন্তু সকলোকে সতৰ্ক হৈ থাকিবলৈ অনুৰোধ জনাওঁ। 515 নং আমাৰ চিলাহতী নদীয়ে, যিটো ঘৰুৱা নদীয়ে, পূৰা প্লাৱিত কৰিছে। আপোনাৰ জলকীয়াহাতী গৈছে, চিলা বালিগাঁও গৈছে, ভৈৰৱপুৰ গৈছে, কেইবাখনো পাইছেগৈ, তাত কদম জলকি পাইছেগৈ, বালিগাঁও গৈছেগৈ। মই আহিছিলোঁ 15 মিনিট আগত, একো নাছিলে পানী, এতিয়া হঠাৎ পানী আহি অৱস্থা বেয়া কৰি দিছে। কি নদী হয়? এইটো ঘৰুৱা নদী আহি আছে, আহিছে, মই যোগাযোগ কৰিছোঁ। দামোদল আহি পাইছে বৰ্তমান। কিমান সংখ্যক প্লাৱিত হৈছে? আমাৰ জলকীয়াহাতী গৈছে, প্লাছ চিলা বালিগাঁও, ভৈৰৱপুৰ, কদমতলা, নানা ধৰণৰ গাঁও গৈছে বহুতো। যদি পানীটো বাঢ়ি থাকে তেতিয়া হাইৱে কিবা হেৰি হ'ব? হ'ব, নিশ্চয় হ'ব। যোনটো আপোনাৰ এতিয়া যোনটো বনাই আছে হাইৱে, তাতো অকণমান মেৰামতি কৰি দিলে ভাল হয় প্ৰশাসনে। আমাৰ ইয়াতে বহুত জলকীয়াহুতি হাইৰোডত, নেশ্যনেল হাইৰোডত বহুত পানী হয়। আজি এসপ্তাহমান আগতো হৈ গৈছিলে। যদিহে আমাৰ নদীখন যদি খান্দি দিব পৰা হ'লে মেইন সুঁতিটো দলঙৰ তলৰফালে, তেতিয়া মানে ইমানখিনি হ'ব নোৱাৰিলে হ'লে হয়, সেইটোৱে বুলি ভাবিছোঁ। আমাৰ এতিয়া এইটো ৰাষ্ট্ৰীয় ঘাইপথটো হৈছেই, পথাৰততো কোনো খেতি বাতিয়ে নাই, প্লাছ আমাৰ ঘৰত এতিয়া অৱস্থাই নাই। যোৱা সপ্তাহত আমি এটা মটৰ নতুনকৈ কিনিব লগা হ'ল, এতিয়া মটৰ চটৰ চব ডুবি শেষ হ'ল, আৰু বৰ্তমান পাকঘৰতো পানী। আৰু কি ক'ম আৰু, এতিয়া যদি চৰকাৰে আমাক এইখিনি ব্যৱস্থা কৰি দিব পাৰে আমাৰ সেইটো ভাল লাগিব আৰু। এতিয়া আমি দেখাততো যান বাহন চলাচল হৈ আছে বৰ্তমান, গতিকে এতিয়া আজি এতিয়া 9টামান বজাৰ পৰা পানীটো বেছিকৈ মানে বৃদ্ধি হৈ আছে, মানে আমি এতিয়া দেখি আছোঁ, গতিকে মানে পানীটো বাঢ়ি আছে, ক্ৰমান্বয়ে বাঢ়ি আছে, মানে আহি আছে পানী, গোটেই গৰাখহনীয়া হৈ আছে, ৰাস্তাটো কহি গৈ আছে, ভাঙি চলাচল আজি ঠিকনা নাই, আজি বন্ধ হ'ব পাৰে। গতিকে যিসকল ব্যক্তি ইয়াত অহা যোৱা কৰিছে সাৱধান হোৱাটো ভাল, মানে ক্ষতি সময়ৰ পাছত কি হ'ব কোনো ক'ব নোৱাৰে। গতিকে আপোনালোকে দেখি আছে গোটেই গৰাখহনীয়া আলিটো বৰ্তমানটো ভাঙি গৈ আছে, গৰা কহি আছে, গতিকে অহা যোৱা কৰা ৰাইজে মানে খুচিয়া হোৱাটো, মানে সাৱধান হোৱাটো মোৰ ফালৰ পৰা মই বিচাৰোঁ। মানে প্ৰশাসন আহিছে নেকি? বৰ্তমান প্ৰশাসন কোনো নাই, এতিয়ালৈকে বৰ্তমান উপস্থিত নাই, গতিকে ৰাইজে সকলোৱে বৰ্তমান উপস্থিত আৰু ইয়াত। আপোনালোকে দেখিছে গৰাখহনীয়া হৈ আছে, বৰ্তমান যাতায়াত চলি আছে, অহা যোৱা কৰি আছে, ক'ব নোৱাৰে কোন সময়ত কি হ'ব পাৰে।